ডিটেনশ্যন কেম্প। তোমাক পেটত লৈ মহিলাজনীয়ে লাজে ভয়ে খোজ কাঢ়িছিল মানুহৰ মাজত। তোমাক জন্ম দিয়াৰ বাবে এজন পুৰুষে ঔৰসত জমা কৰিছিল শক্তি। তুমি সূৰ্যৰ মুখ দেখি কান্দিছিলা, তেওঁলোকে হাঁহিছিল। তুমি খোজকাঢ়িব শিকিছিলা, কথা ক'বলৈ শিকিছিলা আৰু গান গাইছিলা ফাগুন বসন্তৰ। তুমি সপোন দেখিছিলা নাগৰিকৰ দৰে, অন্ন বস্ত্ৰ আৰু বাসস্থানৰ। সপোন কুঁৱৰীৰ মায়াবী চকুত তুমি হেৰুৱাব খুজিছিলা মতলীয়া বসন্ত। তোমাৰ হেঁপাহৰ নাওখনি বাই যোৱাৰ কথা আছিল লুইতৰ বুকুৰে আলোকৰ যাত্ৰালৈ। তোমাৰ বীৰ্যই নাম পোৱাৰ সপোন আছিল তোমাৰ, কিন্তু সেইবোৰ বিষাক্ত বতাহে হানি খুচি হত্যা কৰিলে দিনৰ পোহৰৰ সকলোৰে সন্মুখত। তোমাৰ অপেক্ষাত যেতিয়া ৰৈ আছিল এন্ধাৰ কোঠালি এটা, এদিন তুমি নজনাকৈয়ে হেৰুৱাই পেলাইছিলা তোমাৰ ঠিকনা। তেওঁলোকৰ লগত তোমাৰ তেজৰ কোনো পাৰ্থক্য নাছিল, কিন্তু তেওঁলোকে আকাশখন ভাল পায়। তেওঁলোকে খবৰ ৰাখিব পাৰে শৰৎ, হেমন্ত, শীত আৰু বসন্ত। তোমাৰ লগত যে চকুলোৰ নদী বোৱাই লতিফ চাচা, তেওঁৰ পুত্ৰইও গান গাব শিকিছে। জাতীয় সংগীত গাই পুৰস্কাৰ বুটলিছে তেওঁৰ নাতিনী। খালেকৰ কণমানিজনীয়েও খোজকাঢ়িব শিকিছে। ফুটা নুফুটা মাতেৰে দেউতা বুলি মাতিবলৈ তেওঁলোক যে আজি কাষত নাই। কাৰণ তোমাৰ দৰেই তেওঁলোকৰ ঠিকনা এতিয়া ডিটেনশ্যন কেম্প।